অসমৰ কেইটামান আলটু ফালটু ৰোষ্টাৰৰ নাম বহুত বহুত মানে লেভেল সিহঁতৰ বাঢ়ি গৈছে। আৰে শুন কি কৈ আছা তহঁতে এইবিলাক, হা তহঁতে এইবিলাক কি কৈ আছা? অলপমান ফেমাছ হ'লো বুলি মানে কি মোৰ ওপৰত মানে কি ভিডিঅ'বিলাক বনাই আছা? ইহঁতে মোক কৈ আছে বন্ধুসকল কিবা পাখি ৰাজবংশীৰ প্ৰেমত পৰিছোঁ, কিবা আলটু ফালটু কথা। এই পৃথিৱীত কি পাখি ৰাজবংশী আছে নেকি? আৰু তহঁতক মই বাৰম্বাৰ এটা কথা কৈছোঁ, যিটো ভিডিঅ' মই বনাইছিলোঁ ন, সেই ভিডিঅ'টো কি আছিল? সেই ভিডিঅ'টো মই কিবা ভুল কৈছোঁ নেকি? কিছুমান বন্ধুসকল মই কৈছিলোঁ যে কিছুমানে কি আমাৰ কিছুমান ভিডিঅ' ক্ৰিয়েটৰ কেনেকুৱা হয়, কিছুমান অলপমান ধুনীয়া ছোৱালী দেখিলে হ'ল মানে ভাল পাই পেলায়, ঠিক আছে, ভাল পাই পেলাই একদম এনেকুৱা যে মই মানে পাখি ৰাজবংশীক ভাল পাম বা এনেকুৱা। যেতিয়া তাই ডিক্লেয়াৰ কৰিলে যে তাইৰ অলৰেডি বয়ফ্ৰেণ্ড আছে, তেতিয়া মইতো এক্টিং কৰিয়ে দেখুৱাইছিলোঁ যে বহুতৰ সেনেকুৱা ছিটুৱেশ্যন হৈছে। আপোনালোকে চাওক, যিমান ডাঙৰ ডাঙৰ চেলিব্ৰিটি আছে, চলমান খান আছে, শ্বাহৰুখ খান আছে, জাষ্ট উদাহৰণ দিছোঁ আপোনালোকক, তেখেতসকলৰ চাবচোন কিছুমান এনেকুৱা ডাইহাৰ্ড ফ্ৰেণ্ড থাকে ন, এনেকুৱা প্ৰেমত পাগল হৈ থাকে মানে। গতিকে পাখি ৰাজবংশী ইমান ধুনীয়া ছোৱালী, তাৰপিছতো ল'ৰা কিছুমানে একচুৱেলি মানে কি মনৰ ফালৰ পৰা ভাল পাব পাৰে, কাৰণ ভাল পোৱাটোতো কোনো পাপ নহয় নহয়। ইহঁতে কি কৈছে, মই যিটো ভিডিঅ' লগত কান্দি পেলাই মই অলপ এক্টিং কৰি পেলাই দেখুৱাইছিলোঁ। আৰে ভাই, প্ৰেমত এনেকৈ কিমান ল'ৰা ছোৱালী কান্দি নিজৰ পঢ়া শুনা বৰবাদ কৰি দিয়ে, তহঁতে জান, হে? খালি মানে কি মোৰ ওপৰত ভিডিঅ'খিনি কৰিব লাগে, মোক আৰু যিমান পাৰা বেয়া ভালে ক'ব লাগে, আৰু মানে ভিউবিলাক মানে কি লুটিব লাগে, এইবিলাক তহঁতৰ মোককে লামি। শুন, পাখি ৰাজবংশী মোৰ নিজৰ ভণ্টি হয়, ঠিক আছে, আৰু এইবিলাক কথা উল্টা পুল্টা কথা তহঁতে এইবিলাক কথা এতিয়া কৈ নাথাকিবি ছ'চিয়েল মিডিয়াত, হা? ছ'চিয়েল মিডিয়াত কি আছে? আৰু ইয়াক মই কৈছোঁ, টেঙা নিদিবা, ঐ টেঙা নিদিবা, তোৰ কিবা তই মানে কি নিজৰতো তোৰ কোনো লাজ কোনো তোৰ সেয়ে নাই, হে? তোক মই বাৰম্বাৰ কৈছোঁ, তই নাই বেলেগক যে হাঁহা, বেলেগক যে হাঁহা, কোন কলা দেখাত কোন দেখাত বেয়া, তই নিজে সেইটো এবাৰ ভাবি লৈছোঁ, তই নিজে কি ক, মই নকওঁ এতিয়া, তই নিজে গম পাই আছা সেইবিলাক, কাৰণ মই এজন শিক্ষিত ল'ৰা, কাৰোৱে মই শৰীৰত দেই কোন দেখাত ভাল কোন দেখাত বেয়া, কোন কাৰ ভৰিখন ভাল কাৰ ভৰিখন বেয়া, এইবিলাক কথা মই কৈ পেলাই কাকো হাঁহিব নাযাওঁ, কাৰণ আমি সকলো একেখন নাৱৰে যাত্ৰী, আমাক একেহে আল্লাহ ভগৱানে জন্ম দিছে, ঠিক আছে। আৰু তহঁতে যিবিলাক উল্টা পুল্টা ৰোজ কৰিছা না, ৰোজ কৰিলে অৰিজিনেল কথাখিনি মানুহ ক'ব লাগে, হা? তহঁতে কি কান্দি যিটো এক্টিং কৰি পেলাই ভিডিঅ' কৰিলোঁ, সেইটো একদম ভিডিঅ' ভাইৰেল কৰি দিছা চাৰিওপিনে, আৰু ইয়াৰ মানে কি টেঙা নিদিবাক দেখি পেলাই এতিয়া বহুতো তাৰ কিছুমান চামচা আছে, চোৱা চেলেকা আছে, হয়নে নহয়? চোৱা চেলেকিব লাগিব টেঙা নিদিবা, হয়নে নহয় টেঙা নিদিবা হাগিলে হাগাখিনি চাফা কৰিব লাগিব। গতিকে ইহঁতেও কি কৰি আছে, মোৰ ওপৰত ধাৰাধাৰ ভিডিঅ' পাখি ৰাজবংশীৰ প্ৰেমত পৰিলে মানে ৰিয়েলিষ্টিক অসমৰ ঋতু মানে এইবিলাক মানে, আৰে ইমান এটা নিৰ্লজ্জ নহয় ইহঁতে। আৰু কি কৰে, ক্লিপটো যিটো আছে কান্দা ক্লিপটো, আৰু মই লাষ্টত কৈছোঁ যে এইটো এটা এক্টিং হয়, তাই মোৰ নিজৰ ভণ্টি হয়, গতিকে বহুতৰে সেইটো ছিটুৱেশ্যন হয় প্ৰেমত পৰি পেলাই, যে আপুনি এজন জেনেৰেল ছোৱালী তাইক আপুনি একো নাজানে, খালি দেখাত ছোৱালীজনী ধুনীয়া, তাৰ কেলা আপুনি প্ৰেমত পৰি গৈছে, তাৰ কোনোবা বয়ফ্ৰেণ্ডে আছে নাই কিয়ে আছে, যেতিয়া আপুনি বয়ফ্ৰেণ্ড থকা বুলি গম পাইছে, তেতিয়া আপুনি পঢ়া শুনা বাদ দি পেলাই নিজৰ কেৰিয়াৰে বৰবাদ কৰি আছে। আৰে ভাই, এইটো ৰিয়েলিটি হয়, ৰিয়েলিটি চলি আছে বৰ্তমান। মই এইটো কথা কি ক'লোঁ, আৰু বা কিমান একদম কিমান একদম হাঁহি ফুটি কৰি মজাক উৰালে একদম, বা পাখি ৰাজবংশী প্ৰেমত পৰিছে, আৰু পাখি ৰাজবংশী কোন হয়, এজনীতো ছোৱালীয়ে হয় না ভাই, এজনী ছোৱালী হয়, এইবিলাক তহঁতে হাঁহি কৰি থাকি লাভ নাই, ঠিক আছে। আৰু মই নেক্সট টাইম